নমস্কাৰ হায়াৰ সেকেন্ডাৰী ফাইনেল জিওগ্ৰাফি বিষয়ৰ বাবে আজিৰ প্ৰশ্ন হৈছে প্ৰকাৰ্যৰ ভিত্তিত নগৰসমূহৰ শ্ৰেণীবিভাজন কৰা। এই প্ৰশ্নটো আহিছিলে 2019 বৰ্ষৰ হায়াৰ সেকেন্ডাৰী ফাইনেল প্ৰশ্ন কাকতখনত। প্ৰশ্নটো এনে ধৰণৰ ইংৰাজীত অন দা বেচিছ অফ ফাংচন ক্লাসিফাই দা টাউনছ, মানে প্ৰকাৰ্যৰ ভিত্তিত নগৰসমূহৰ শ্ৰেণীবিভাজন কৰিব লাগে। প্ৰথমতে আমি প্ৰকাৰ্যনো কি এই সম্পৰ্কে জানিব লাগিব। প্ৰকাৰ্য মানে হৈছে বিশেষ কাৰ্য বা কামৰ ভিত্তিত, মানে কোনো এখন ঠাইত কেনে ধৰণৰ অকুপেশ্যন বিলাক আছে সেই অকুপেশ্যন বা কামৰ ওপৰত নিৰ্ভৰ কৰি ঠাইখনক তেনেকৈ শ্ৰেণীবিভাগ কৰা হয়। এই কথাখিনিকে আমি এনে ধৰণে লিখিব পাৰো, বিশেষ কাৰ্য তথা কামৰ ভিত্তিত নগৰসমূহক শ্ৰেণীবিভাগ কৰিব পৰা যায়। ইয়াকে প্ৰকাৰ্যৰ ভিত্তিত নগৰসমূহৰ শ্ৰেণীবিভাজন বোলে। এনে ভাগসমূহ প্ৰধানকৈ এনে ধৰণৰ। আমাক যিহেতু ভাগসমূহে লিখিবলৈ কোৱা হৈছে, গতিকে আমি পুনে পুনে ভাগসমূহৰ কথালৈকে আহিছো। 1 নং প্ৰশাসনিক চহৰ, মানে যিখন চহৰৰ পৰা প্ৰশাসন ব্যৱস্থাটো চলি থাকে সেই চহৰখনক প্ৰশাসনিক চহৰ বোলা হয়। আমি যদি আমাৰ ৰাজ্যখনৰ কথা ধৰো, অসমৰ ৰাজধানী হৈছে দিছপুৰ, আৰু এই দিছপুৰৰ লগতে যি গুৱাহাটী চহৰ, এইখন এখন প্ৰশাসনিক চহৰ। কাৰণ আমাৰ ৰাজ্যৰ ৰাজধানীখন ইয়াত হোৱাৰ বাবে বিভিন্ন ধৰণৰ ৰাজ্য চৰকাৰৰ বিভাগবোৰৰ মুখ্য কাৰ্যালয়বোৰ ইয়াত অৱস্থিত। একেদৰে আমি যদি ৰাষ্ট্ৰৰ ক্ষেত্ৰত চাওঁ, ৰাষ্ট্ৰৰ ৰাজধানীবোৰত কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগবোৰৰ মুখ্য কাৰ্যালয়বোৰ অৱস্থিত। একেদৰে ৰাজ্যৰ ৰাজধানীসমূহ, বিভিন্ন ৰাজ্যৰ ৰাজধানীসমূহ, আৰু ইয়াত কেইটামান মই উদাহৰণ দি দিছো, নতুন দিল্লী, শ্বিলং, ইম্ফল, বেইজিং, গুৱাহাটী, এই সকলোবোৰ ৰাজধানী। এতিয়া চোৱা, উদ্যোগিক নগৰ, উদ্যোগৰ ওপৰত নিৰ্ভৰ কৰিও নগৰ হিচাপে ভাগ কৰা হয়। উদ্যোগৰ ক্ষেত্ৰত আগবঢ়া নগৰসমূহ এই ভাগত পৰে, যেনে মুম্বাই, জামছেদপুৰ, হুগলী আদি। এইবোৰ হৈছে উদ্যোগৰ ওপৰত নিৰ্ভৰ কৰি গঢ়ি উঠা নগৰ। বাণিজ্যিক ক্ষেত্ৰ বা ব্যৱসায়ৰ ওপৰত গঢ়ি উঠা নগৰো আছে। বেহা বেপাৰ আৰু বাণিজ্য ভিত্তিত গঢ় লৈ উঠা নগৰসমূহ এই ভাগত পৰে। উদাহৰণস্বৰূপে কৃষি সম্বন্ধীয় সামগ্ৰীৰ বজাৰৰ ওপৰত নিৰ্ভৰ কৰি গঢ়ি উঠা কানচাছ চহৰ, বেংকক আদি। ইয়াৰ পাছত আহিলে পৰিবহন নগৰ। পৰিবহন নগৰ মূলতঃ আমদানি ৰপ্তানি কাৰ্যৰ সৈতে সম্পৰ্ক থকা উপকূলীয় অঞ্চলবোৰ তথা আন্তঃ পৰিবহন কেন্দ্ৰবোৰ হৈছে পৰিবহন ক্ষেত্ৰৰ ভিত্তিত গঢ়ি উঠা নগৰ। আগ্ৰা, মোগলচৰাই, কোচি আদি এই শ্ৰেণীৰ নগৰ। সাংস্কৃতিক নগৰ, ধৰ্মীয় মঠ মন্দিৰ, দেৱালয় আদি ভিন্ন উপাসনা গৃহৰ ওপৰত ভিত্তি কৰি যিবোৰ চহৰ গঢ় লয় সেয়াই হৈছে সাংস্কৃতিক নগৰ, যেনে জেৰুজালেম, মক্কা, পুৰী, এইসমূহ হৈছে সাংস্কৃতিক নগৰ। খনি ভিত্তিক নগৰো আছে। খনিজ পদাৰ্থৰে ভৰপূৰ নগৰসমূহক এই ভাগত ধৰা হয়, যেনে ৰাণীগঞ্জ, ঝাৰিয়া, ডিগবৈ ইত্যাদি। এইবাৰ আহিলে শিক্ষা ভিত্তিক নগৰ। শিক্ষাৰ কেন্দ্ৰস্থলসমূহক শিক্ষাভিত্তিক নগৰৰ ভিতৰুৱা বুলি ধৰা হয়, যেনে ৰুৰকি, আলিগড় আদি। ৰুৰকিত IIT আছে আৰু আলিগড় মুছলিম ইউনিভাৰ্চিটি আছে। একেদৰে সেনাবাহিনীৰ ছাউনী কেন্দ্ৰিক নগৰ। সেনাবাহিনীৰ ছাউনী থকা বাবে এনে ক্ষেত্ৰসমূহক সেনাবাহিনীৰ ছাউনী কেন্দ্ৰিক নগৰ বা গেৰিছন চহৰ বোলা হয়। পৰীক্ষাত এই প্ৰশ্নটো আহি থাকে, গেৰিছন চহৰ কাক বোলে? তেতিয়া এই কথাখিনিকে লিখিব লাগিব যে সেনাবাহিনীৰ ছাউনী কেন্দ্ৰিক নগৰসমূহকে গেৰিছন চহৰ বোলা হয়। উদাহৰণত দিব পাৰা আমবেলা, জলন্ধৰ আদি। এনেদৰে প্ৰকাৰ্যৰ ভিত্তিত নগৰসমূহক ভাগ কৰা হয় যদিও বহুকেইটা ভিন্ন কাৰ্য কেতিয়াবা একেখন চহৰতেও দেখিবলৈ পোৱা যায়। উদাহৰণস্বৰূপে মুম্বাই এখন প্ৰশাসনিক চহৰৰ লগতে উদ্যোগিক চহৰো। আশা কৰিছো তোমালোকে প্ৰশ্নৰ উত্তৰটো ভালকৈ বুজিবলৈ সক্ষম হৈছা। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো।